নমস্কার, গার্ডেন ট্রিটমেন্টলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি মই বেগনভেলিয়া ফুলৰ কেয়াৰ সম্পৰ্কে কিছু কথা ক'ব বিচাৰিছোঁ। বেগনভেলিয়া ফুলজোপা প্ৰায় সকলো অঞ্চলতে দেখা যায়। এই ফুলজোপা ফুলিলে খুব সুন্দৰ দেখায়। আমি বেগনভেলিয়া ফুলজোপা কম মেইনটেনেঞ্চতে আমি ডাঙৰ কৰিব পাৰোঁ। এই ফুলজোপা প্ৰতিপালন কৰিবলৈ বহুত কষ্টৰ প্ৰয়োজন নহয়। বেগনভেলিয়া ফুলজোপা কেতিয়াবা কিছুমান ঠাইত ফুলা নাযায়। ইয়াৰ কাৰণ হৈছে ইয়াক বেছিকৈ সাৰ প্ৰয়োগ কৰিলে, খুব পানী দিলে আৰু ৰ'দ নপৰা জেগাত থ'লে এই ফুলজোপা ফুল ফুলা দেখা নাযায়। সেয়েহে বেগনভেলিয়া ফুলজোপা ফুল পাবলৈ হ'লে আমি ইয়াক কম সাৰ প্ৰয়োগ কৰিব লাগে আৰু খুব কম পৰিমাণৰ পানীহে দিব লাগে। গছজোপাত যেতিয়া একেবাৰে পানী শুকাই যায় গুৰিসমূহত, তেতিয়া আমি ইয়াত পানী দিব লাগে। কণ্টিনিউ ইয়াত পানী দি থাকিলে গছজোপা পাত বেছি হৈ যায় আৰু ফুল কমকৈ ফুলা দেখা যায়। লগতে বেগনভেলিয়া গছজোপা সদায় ৰ'দ পৰা জেগাত ৰাখিব লাগে। ইয়াত সাৰ প্ৰয়োগৰ পৰিমাণটো কমকৈ কৰিব লাগে। এই ফুলজোপা জুন জুলাই আগষ্ট মাহত আগসমূহ কাটি আমি কাটিং প্ৰস্তুত কৰিব পাৰোঁ। এই ভিডিঅ'ত দেখি থকা এই গছজোপা মই সেইদৰে এইবছৰ আগষ্ট মাহত কাটিং প্ৰস্তুত কৰিছিলোঁ। বৰ্তমান এইজোপা ফুলু ফুলু অৱস্থাত আছে। জুন জুলাই মাহত আগসমূহ কাটি কাটি গছজোপা জোপোহা কৰিব পাৰি। বেগনভেলিয়া গছজোপাৰ মাটি সদায় বালিচলীয়া হ'লে ভাল, খুব ৱেল ড্ৰেইনিং হ'ব লাগে। যদি আলতীয়া মাটি হয় আমি তাত বালি, কেঁচুসাৰ আদি মিহলি কৰি মাটিখিনি প্ৰস্তুত কৰিব পাৰোঁ। বেগনভেলিয়া ফুলজোপাত 20-30 দিনৰ পিছত কেঁচুসাৰ আৰু ফলি হৈ ইংৰাজীত মাষ্টাৰ কেক বুলি কোৱা হয় এই ব্যৱহাৰ কৰোঁ। এজোপা গছত 100 গ্ৰাম কেঁচুসাৰ আৰু 50 গ্ৰাম মাষ্টাৰ কেক ভালদৰে গুড়ি কৰি ব্যৱহাৰ কৰোঁ। গছজোপাত এই সাৰখিনি ব্যৱহাৰ কৰিবলৈ প্ৰথমতে মাটিখিনি অকণমান খান্দি লৈ তাত এই সাৰখিনি প্ৰয়োগ কৰি দিওঁ। আৰু লগতে এই মোৰ ফুলনিত ফুলি থকা কিছুমান ফুল আপোনালোকক দেখুৱাইছোঁ। এইজোপা হৈছে ইন্দ্ৰমালতী। ইন্দ্ৰমালতীজোপা খুব ধুনীয়াকৈ ফুলিছে। এইজোপা হৈ গৈছে নাৰ্জি। এইটো ইনকা প্ৰজাতিৰ হয়, লগতে কিচেমথিমাৰ বিভিন্ন ৰঙৰ দেখা গৈছে। এইজোপা হাইব্ৰিড ইন্দ্ৰমালতী হয়। যদি আপোনালোকৰ মোৰ বাগিচাখন ভাল লাগিছে, আপোনালোকে সঁহাৰি জনাব বুলি আশা কৰিছোঁ। ভৱিষ্যতে মই ইন্দ্ৰমালতীৰ যতন সম্পৰ্কে আপোনালোকক ভিডিঅ'ত জনাম, আপোনালোকে চাব পাৰিব। এই এজোপা ছেলভিয়া ফুলিছে, লগতে ডাইনথাছ আছে, গ্লেডিয়াছ আছে,